গোটাম খাই আহি থাকোতে 9-10 জন মানে এটা গোটে তেওঁলোকে ধরি লৈ প্রথমতে তেওঁলোকে পয়সা পাতি বিচাৰে বিচাৰি মই কলো মই আন্ধাৰ অকমান আন্ধাৰৰ নিচিনা হৈ আছিলে মই কলো মই পয়সা পাতি মোৰ হাতত নাই এনেকে কোৱা সত্ত্বেও তেওঁলোকে কি কৈছে 9-10 জনে মোৰ কি কৈছে মোৰ পার্স আছিলে পকেটত পার্সটো মোক আকৌ মোবাইলটো এই 3 টাকা আপোনাৰ সোণৰ আঙুঠি তেওঁলোকে কাঢ়ি লৈছে আৰু কাঢ়ি লৈ কিনে তেওঁলোকে মানে এটা এনেকুৱা এটা পৰিস্থিতি সৃষ্টি কৰিছে আৰু ল'ৰাকেইজন কিবা এটা মানে বেংগলী সম্প্ৰদায়ৰ ল'ৰা হয় তেওঁলোকে অসমতে থাকি অসমৰ এনেকুৱা এটা জলবায়ু তেওঁলোকে গ্ৰহণ কৰি আমাৰ অসমীয়া ল'ৰাকে যেতিয়া তেওঁলোকে অচিনাকি নিচিনা ব্যৱহাৰ কৰি কিনি মাৰপিট কৰিছে গতিকে তাৰ ওপৰত পুলিচ প্ৰশাসনে কালি ৰাতি 11টা বজাতে দিয়া কেছত এতিয়ালৈকে তেওঁলোকে প্ৰশাসনে এতিয়ালৈকে এজনকো কাৰেক্ট কৰিব পৰা নাই। এইটো এটা বৰ লাজৰ বিষয়। বিশেষকৈ এজন আমাৰ যদি এজন অসমীয়া ল'ৰা হ'লহেঁতেন তেওঁলোকে কিন্তু ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা আমাক খেদি খেদি হ'লেও ধৰি কিনি আনি আজি জেল হাজতলৈ প্ৰেৰণ কৰিলেহেঁতেন। আমাৰ প্ৰশ্ন এইটো দে তেওঁলোকক কাৰ স্বত্ব চাই তেওঁলোকে আজি এতিয়ালৈকে তেওঁলোকে তেওঁক গ্ৰেপ্তাৰ কৰা নাই। এজন অকলশৰীয়া মানুহক 10 জন গুণ্ডা বাহিনীৰ নিচিনাকৈ তেওঁলোকে আমাক লুটপাট কৰিছে। নিশ্চয় তেওঁলোক ড্ৰাগছ আসক্ত ল'ৰা হ'ব, নহ'লে তেওঁলোকে মোক কিয় পইচা বিচাৰিব? মোৰ 3 টকা সোণৰ আঙুঠি মোবাইল পার্স তেওঁলোকে কাঢ়ি লৈছে, ইমান আহক কেনেকৈ গোটাব পাৰিলে পুলিচ প্ৰশাসনৰ এই 200 মিটাৰ দূৰত থাকোঁতে? গতিকে অতি শীঘ্ৰে তেওঁলোকক যদি আৰু 2 ঘণ্টাৰ ভিতৰত তেওঁলোকক যদি কাৰেক্ট নকৰে তেতিয়াহ'লে আমি ডুমডুমা টাউন তিনিচুকীয়া জিলা বন্ধ ঘোষণা কৰিবৰ কাৰণে বাধ্য হ'ম। ইয়াৰ পিছত যদি কিবা যদি অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয় তেতিয়াহ'লে প্ৰশাসন দায়ী হ'ব। প্ৰায় 10:30 বজাত এই কালিবাৰী নামৰ ডুমডুমাৰ এটা জেগাত আমাৰ সৈনিক বিদ্যুৎ বিকাশ বৰা ডাঙৰীয়াক 10-15 জন দুৰ্বৃত্তই ডকাইত নিচাকৈ তেওঁ ৰখাই তেওঁৰ পৰা মোবাইল আঙুঠি আৰু বিভিন্ন ধৰণৰ সা সামগ্ৰী তেওঁলোকে কাঢ়ি লয়। তাৰপিছত কাঢ়ি লোৱাৰ পিছত তেওঁক আবদ্ধ কৰি গুৰলাগুৰকৈ তেওঁলোকে প্ৰহাৰ কৰে আৰু তাৰপিছত আমি ৰাতি পুলিচ প্ৰশাসনক জনাওঁ। পুলিচ প্ৰশাসন তাত উপস্থিত হৈগৈ আৰু ইয়াৰ পৰা আমি এটা কথা বীৰলাচিতানা অসমে ক'ব বিচাৰিছোঁ যে সৌ সেইদিনা ডিব্ৰুগড় শিৱসাগৰত আমাৰ খেলুৱৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈ এগৰাকীক প্ৰহাৰ কৰিছিলে। তাৰ পৰিপ্ৰেক্ষিতত আমি দেখিছিলোঁ শিৱসাগৰ জিলাৰ প্ৰতিটো জাতীয় জনগোষ্ঠীয় দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছিলে আৰু সেই দুৰ্ভগীয়া খেলুৱৈজনক ন্যায় দিছিলে। আমি ইয়াৰ পৰা এটা কথা স্পষ্ট কৰিবলৈ বিচাৰিছোঁ যে নাগপুৰৰ কিছুমান গুণ্ডা বাহিনীৰ নেতৃত্বত আৰু বিজেপি চৰকাৰৰ কিছু নেতাৰ মানে সাহসত এই বিশেষ সম্প্ৰদায় লোকটোৱে প্ৰত্যেক দিনাখনে অসমীয়াক আক্ৰমণ চলাই আহিছে। তেওঁলোকে শিৱসাগৰ ঘটনাটোৰ পৰা তেওঁলোকে শিক্ষা ল'বলৈ এতিয়ালৈকে পৰা নাই। আমি এটা কথা প্ৰশ্ন উত্থাপন কৰিছোঁ যে তেওঁলোকে আমাক চেলেঞ্জ কৰি আছে নেকি? বাৰে বাৰে তেওঁলোকে আমাক চেলেঞ্জ কৰি থাকিব, এইবাৰ কিন্তু আমি মনে মনে বহি নাথাকোঁ। অহা 3 ঘণ্টাৰ ভিতৰত আমি ডুমডুমা আৰক্ষী প্ৰশাসন তথা তিনিচুকীয়া জিলা প্ৰশাসনক আহ্বান জনাইছোঁ, 3 ঘণ্টাৰ ভিতৰত যদি কথাকথিত গুণ্ডা বাহিনী বেংগলী সম্প্ৰদায় যিসকল লোক যোৱাকালি উপস্থিত আছিলে ঘটনাস্থলীত তেওঁলোকক যদি কাৰেক্ট নকৰে তেনেহ'লে ইয়াৰ অসমৰ ডুমডুমা অঞ্চলৰ থলগিৰিৰ লোকসকলক লৈ কিনে কিন্তু ডুমডুমা চহৰ বন্ধ কৰা ঘোষণা আমি কৰিবলৈ বাধ্য হ'ম। যোৱাকালি তিনিচুকীয়া যি ঘটনাটো মানো যাওঁতেই আমি জানিবলৈ পাইছোঁ যে যোৱা নিশা সকামৰ পৰা আহি থাকোঁতে আমাৰ এই বিলাচী থানাৰ এজন তিনিচুকীয়া জিলাৰ এজন সদস্যক কাৰ্যনিৰ্বাহক সদস্যক তেওঁক মানে 12-13 জনে এটা দলে দুষ্কৃতিকাৰী বুলি ক'ব লাগিব আক্ৰমণ কৰিছে। এতিয়া প্ৰথম কথাটো হ'ল যে কালি যোৱাকালি ঘটনাটো মানে নহৈ যাওঁতে কেনেকৈ সাহস পালে আমি প্ৰশ্ন উত্থাপিত কৰিব বিচাৰিছোঁ। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে ডুমডুমা আৰক্ষী থানাত কালি নিশা কেছখন দিয়াৰ পাছত আজি 12 ঘণ্টাকে উকলি গ'ল কিন্তু এই পৰ্যন্তলৈকে আমি জানিবলৈ পাইছোঁ এতিয়ালৈকে আটক কৰা নাই। আমি খবৰ পাইছোঁ, আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যে ডুমডুমা ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনক কিয়নো কেছখন এজাহ কৰিছে, কিন্তু আমাৰ ইয়াৰ প্ৰশ্নটো হ'ল যে এই মুহূৰ্তলৈকে আটক কৰা কাৰ আশীৰ্বাদ পুষ্ট হৈ আছে? আমাৰ ল'ৰা এজন যদি হ'ব লাগিছিলে কিন্তু খেদি খেদি আটক কৰিলে হয়। এতিয়া কথাটো হ'ল কি বিল আছে থানাৰ সদস্যজনক যে আটক কৰিবলৈ পালে, ইয়াত ক'ত সাহস পালে আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ। কাৰণ বিল আছে থানাই অসমৰ প্ৰতিটো ক্ষেত্ৰত অসমীয়া জাতিটোৰ কাৰণে মাত মাতি আহিছে, কাৰণে আচলতে টাৰ্গেট লৈছে নেকি আমি প্ৰশ্ন উত্থাপিত কৰিব বিচাৰিছোঁ। সেয়া যে আমি অসমীয়া যুৱ মঞ্চ বিল আছে থানা আদি কৰি কলিতা জনগোষ্ঠী সংগঠন প্ৰায়কেইটা সংগঠন আমি বহুকেইটা সংগঠন একত্ৰিত হৈ আমি ইয়াৰ পৰা আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি এটা কথা স্পষ্টকৈ ক'ব বিচাৰিছোঁ, অতি শীঘ্ৰে যদি আটক নকৰে তেনেহ'লে কিন্তু আমি বৃহৎ গণতান্ত্ৰিক আন্দোলন কৰিবলৈ আমি বৈধম। যদি আমি আন্দোলন কৰিব যাওঁ এনেকুৱা কিবা অনাকাংক্ষিত পৰিস্থিতি সৃষ্টি হয় তেনেহ'লে কিন্তু আমাৰ কোনো সদস্য বা কোনো তলকী জনগণ যোগে নহয় স্পষ্ট কথা। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7 0 1 7 3 0 অথবা
7 0 double 9 0 1 7 0